জালত পৰিবনে তুলিৰাম ৰংহাং কাৰ্বিয়াংলং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে উত্থাপিত হৈছে 100 কোটি টকাৰ দুৰ্নীতিৰ অভিযোগ এই অভিযোগ উত্থাপন কৰিছে অসম বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই তুলিৰাম ৰংহাং ডাঙৰীয়াৰ পৰিয়ালৰ ঘনিষ্ঠ আছে কনষ্ট্ৰাকশ্যন অপিচি প্ৰাইভেট লিমিটেড আৰু ইনগ্লং এণ্টাৰপ্ৰাইজ এই দুয়োটা প্ৰতিষ্ঠানে এটা মুখ্যমন্ত্ৰী 100 কোটি টকাৰ মোৰ হাতত পৰা তথ্য অনুসৰি 60 কোটি টকা আৰু 40 কোটি টকাৰ কাম এই দুয়োটা অনুষ্ঠানে ভগাই লৈছে আৰু যোৱা বছৰ আমি এটা তথ্য পাইছিলোঁ যে 17 কোটি টকাৰ ৰাস্তা বনোৱা কাম য'ত বিভিন্ন ধৰণৰ কাম থাকে এসপ্তাহৰ ভিতৰত কাম সম্পূৰ্ণ কৰাৰ তেওঁলোকে চাৰ্টিফিকেট লৈ সেই পইচাও অপব্যয় কৰা বুলি আমি ক'ব বিচাৰোঁ মুখ্যমন্ত্ৰীৰ পথ উন্নয়ন সাহায্য পুঁজিৰ নামত আবণ্টিত 100 কোটি টকা চৰকাৰী যি নিয়ম আৰু পদ্ধতি অৱজ্ঞা কৰি তুলিৰাম ৰংহাঙে তেওঁৰ পৰিয়ালৰ লোকৰ মাজত আবণ্টন দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে দেৱব্ৰত শইকীয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে অতিকৈ ঘনিষ্ঠ মুখ্যমন্ত্ৰীৰ সৈতে প্ৰতিটো মুহূৰ্ততে থকা তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে উত্থাপন হোৱা এই গুৰুতৰ অভিযোগৰ তদন্ত হ'বনে নাই তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আজি খুদ মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যিহেতু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এই 100 কোটি টকাৰ যি কেলেংকাৰী সংঘটিত হৈছে সেই কেলেংকাৰীৰ তথ্য ফাদিল কৰিছে গতিকে বিৰোধীক সমালোচনা কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে বিৰোধীৰ কাম হৈছে দুৰ্নীতি খুচৰা আৰু থানাত গোচৰ দিয়া থানাত গোচৰ দিয়ে তেওঁলোকে এতিয়া বিভিন্ন ধৰণৰ দুৰ্নীতি পোহৰলৈ আহিছে কিন্তু এটা কথা থানালৈ গ'লে ভূত ক'ত পাব থানাততো গ'লে ভূত নেপায় ভূত ৰাইজেহে দিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে বিৰোধী দলপতিক সমালোচনা কৰিছে